এটি স্মারক এখনই গামোসা আর এটি জাপিরে ইয়ার পাশে আমি ইয়ার পাশে আমি আমার যা 30 মার্চৰ পৰা আন্তঃডিময় আঞ্চলিক ছাত্র সন্থাই সোণাপুৰ শাখা ছাত্র সন্থাৰ সহযোগত বিহু নাচৰ কৰ্মশালা আয়োজন কৰিছিলে আজি সামৰণি অনুষ্ঠানটো ৰঙালী বিহু আদৰণি উৎসৱ হিচাপে প্ৰত্যেক বছৰে আয়োজন কৰা হয় আৰু এই বেলিও ৰঙালী বিহু আদৰণি উৎসৱ আজি বিয়লি 5 বজাৰ পৰা আৰম্ভ কৰা হৈছে আৰু এই অনুষ্ঠানত এই কৰ্মশালাত অংশগ্ৰহণ কৰা প্ৰায় 1500 ল'ৰা ছোৱালী একেলগে বিহু নাচ প্ৰদৰ্শন কৰিছে বিভিন্ন জাতি জনগোষ্ঠীৰ নৃত্য প্ৰদৰ্শন কৰা হ'ব আৰু এক সুকীয়া মৰ্যাদা এখন বিহু সদায় লাভ কৰি আহিছে কিয়নো এখন বিহু মঞ্চত ইয়াৰে যিসমূহ জনগোষ্ঠীয় লোকৰ ছাত্ৰ ছাত্ৰী তেওঁলোকে আহি পেলাই ইয়াতে বিহু নাচ শিকে আজি প্ৰদৰ্শন কৰিছে বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিলৈ এই পৰিণত হয় এই বিহুথলীখন আৰু সেইবাবে অনৈক্যৰ মাজত ঐক্যতা এই বিহুখনৰ মাজেৰে প্ৰদৰ্শিত হয়।